আপুনি নিবনুৱা নেকি? যদি আপুনি নিবনুৱা, তেন্তে অসম চৰকাৰৰ গৰকাপ্তানি বিভাগে ব্যৱস্থা কৰিছে আপোনাৰ বাবে এক নতুন কৰ্মসংস্থাপনৰ। এই কৰ্মসংস্থাপনৰ লাভ পাবলৈ আপুনি আহিব লাগিব মহানগৰীৰ নিচেই কাষতে থকা গুৱাহাটী গড়ভঙা ৰাস্তাটোলৈ। য'ত আপুনি লাভ কৰিব পাৰে প্ৰত্যেকখন গাড়ী ঠেলাৰ বিনিময়ত 100-200 টকা। যিটো সময়ত অসম চৰকাৰৰ পৰ্যটনৰ ক্ষেত্ৰত কোটি কোটি টকা ব্যয় কৰে, চিনেমাৰ জুৰাছিক পাৰ্কৰ দৰে সদৃশ্য থকা এক মনোৰম প্ৰাকৃতিক দৃশ্যৰ মাজত অৱস্থিত এই গড়ভঙাৰ ৰাস্তাটো, আৰু এই ৰাস্তাটোৱে হৈ পৰিছে চৰকাৰৰ আশীৰ্বাদত আপোনাৰ মোৰ উপাৰ্জনৰ এক সুন্দৰ আহিলা। জিয়ন নিউজৰ জৰিয়তে আজি আমি চৰকাৰক অৱগত কৰিব খুজিছোঁ আৰু লগতে দেখুৱাব খুজিছোঁ গুৱাহাটীৰ নিচেই কাষতে লাগি থকা এক প্ৰকৃতিৰ অনুপম সৃষ্টি, গড়ভঙা বনাঞ্চলৰ মৰ্মবেদনা। এয়া হৈছে গুৱাহাটীৰ পৰা লখৰা হৈ সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে এক দুৰ্গম পথেৰে অসমৰে এক সৰু চহৰ গড়ভঙালৈ যোৱা একমাত্ৰ পথ। পথটোৰে অৱস্থাৰ বিষয়ে চাওক আমাৰ জিয়ন নিউজৰ সংবাদদাতা জিতু ৰেকাৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। এয়া হ'ল গুৱাহাটী টু গড়ভঙা যোৱা পথ। দেখিছে জিয়ন নিউজৰ দৰ্শকসকলে এই পথছোৱাৰ দুৰ্দশা। এইটো পথ আপোনাৰ আজি এমাহ আগতে আপোনাৰ প্ৰধানমন্ত্ৰী গ্ৰাম্য চৰক যোজনাৰ অধীনত এইটো নিৰ্মাণৰ কাৰ্যসূচী এজন ঠিকাদাৰক দিয়া গৈছে, কিন্তু দেখিছে 3 কিলোমিটাৰ ৰাস্তাৰ কাম আৰম্ভ কৰি সেই ঠিকাদাৰজনে কাম সম্পূৰ্ণ স্তব্ধ কৰি থৈ দিছে, বন্ধ কৰি থৈ দিছে। ইয়াত এই ৰাস্তা এই পথৰ চোৱাই আপোনাৰ গড়ভঙা গাঁৱলৈ যোৱা যায়, যাত গড়ভঙা গাঁৱটো যথেষ্ট জনবহুল গাঁও, যথেষ্ট সংখ্যক লোক ইয়াত বসবাস কৰে। এই গোটেইখিনি লোক গুৱাহাটীৰ ওপৰত নিৰ্ভৰশীল, মানে গুৱাহাটী লখৰাৰ ওপৰত নিৰ্ভৰশীল, লখৰা বজাৰৰ ওপৰত নিৰ্ভৰশীল। স্বাস্থ্যকেন্দ্ৰ গড়ভঙাত সেনেকুৱা বিশেষ সুবিধা নাই। লখৰা যিখন চাব ডিভিজন স্বাস্থ্যকেন্দ্ৰ আছে তেওঁলোকে তাতে তেওঁলোকৰ চিকিৎসাখিনি কৰা যায়। তো দেখিছে এই ৰাস্তাটো ইমান বোকা কদম্য পৰিৱেশ, গাড়ী যাব নোৱাৰি, গাড়ী ঠেলি ঠেলি নিব লগা হৈছে। তো ভিডিঅ'ত দেখিছে দৰ্শকসকলে কিমান বিপদযুক্ত ৰাস্তা পথছোৱা, সম্পূৰ্ণ বিপদযুক্ত পথছোৱা। এই পথছোৱাই হাতী অহা যোৱা কৰে। এই অৱস্থাত যদি এটা এজাক হাতীৰ জাক আহে কেনেকৈ মানুহে মানে পলাবলৈ হেৰি কৰে, সুবিধা পাব, ৰাস্তাৰ ইমান অসুবিধা। তো দৰ্শকসকলক দেখুৱাইছোঁ মানে ঠিকাদাৰৰ হেমাহি, চৰকাৰৰ হেমাহিৰ ফলত আজি গড়ভঙাৰ ৰাইজে জীয়াতি ভুগিব লগা হৈছে। তো এইটোৱে আহ্বান যাতে ঠিকাদাৰ বা চৰকাৰ পক্ষৰ পৰা কামখিনি সোনকালে শেষ কৰে। এই ৰাস্তাটোত 21 কিলোমিটাৰ জুৰি পথ এৰিছোৱা, তাৰে 3 কিলোমিটাৰ কাম আৰম্ভ হৈছে। আৰু লগতে গম পোৱা গৈছে যে বিশেষ অসমৰ পৰা আপোনাৰ ইয়াত 39খন সৰু সৰু ফ্লাইঅভাৰ, সৰু সৰু ব্ৰিজ মানে চেঞ্চন হৈছে, কিন্তু এখন ব্ৰিজৰো কোনো কাম এতিয়ালৈ সম্পন্ন মানে হাতে দিয়া নাই, সম্পূৰ্ণ দূৰৱতা হাতে দিয়া নাই। আৰু এইখিনিতে কৈছোঁ যে গড়ভঙা অঞ্চলটো সম্পূৰ্ণ এটা টুৰিষ্ট প্লেচ, ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰে অঞ্চল। ফৰেষ্টৰ মাজে মাজে গৈ ৰাস্তাটো আপোনাৰ গড়ভঙা গাঁৱলৈ ওলায়। গড়ভঙা গাঁও বুলি ক'ব পাৰে, কিছু টাউন বুলিও ক'ব পাৰে। তাত বিভিন্ন দোকান পোহৰ, বিভিন্ন বাণিজ্যিক স্থল গড়ভঙা সেই অঞ্চলৰ মানুহৰ কাৰণে। সেই গড়ভঙা চহৰ টাউনখনক ভিত্তি কৰি সেই মানুহখিনি চলে। প্লাছ এই মানুহখিনি গোটেই লখৰা বজাৰৰ ওপৰত নিৰ্ভৰশীল, লখৰা গুৱাহাটী গড়চুকবিলাক বজাৰৰ ওপৰত নিৰ্ভৰশীল। ইয়াত গড়ভঙা অঞ্চলত ভাল এখন স্কুল নাই, ভাল স্বাস্থ্যকেন্দ্ৰ এটা নাই। যি চৰকাৰে বিচাৰে, আমাৰ চৰকাৰৰ যোনটো টুৰিজিম ডিপাৰ্টমেণ্ট আছে তেওঁলোকেও যে বিচাৰে গড়ভঙা অঞ্চলটো টুৰিষ্ট প্লেচ বনাব পাৰে। ধুনীয়া তাত জুৰি, বিভিন্ন ধৰণৰ জুৰি আছে, বিভিন্ন প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ গড়ভঙা অঞ্চল এখন অভয়াৰণ্যৰ মাজেৰে গৈ এটা অঞ্চল পায়।
কিন্তু না লোকেল আমাৰ এমএলএৰ কিবা পৰিকল্পনা আছে, সুদৃষ্টি আছে, না চৰকাৰৰ পৰ্যটন বিভাগৰ কোনো সুদৃষ্টি আছে, কাৰোৰে নাই। আনকি তেওঁলোকে নাজানেই, বহুত আমাৰ অসমত ধৰক বাদ দিয়ক গুৱাহাটীৰ বিভিন্ন মানুহেও নাজানে যে গড়ভঙা নামৰ কিবা এটা অঞ্চল আছে অসমৰ ভিতৰত, চাৰিমাৰ ভিতৰত। তো সেই আশা থাকিল এই জিঅ' নিউজৰ প্ৰচাৰৰ ফালৰ পৰা যাতে গম পায় গুৱাহাটী ৰাজ্যে অসমৰ ৰাইজে যে গড়ভঙা এটা আমাৰ অসমৰ অঞ্চল আছে য'ত আমি তাক টুৰিষ্ট স্পট হিচাপে বনাব পাৰোঁ। হাজাৰজনৰ ভৰসাৰ শিক্ষানুষ্ঠান ITI Indian Technical Institute affiliated to SCVT Government of Assam Zutiniali Guwahati and Duliajan helpline 8282822 www.nest-iti.org join it for your bright career।